নমস্কাৰ আজিৰ এই ভিডিঅ'টোত আমি ডিসকাস কৰিবলৈ লৈছো হ্যাভ গন আৰু হ্যাভ বিনৰ মাজত পাৰ্থক্য কি আমি কোনটো সিচুৱেচনত হ্যাভ গন ব্যৱহাৰ কৰিম বা কোনটো সিচুৱেচনত আমি হ্যাভ বিন ব্যৱহাৰ কৰিম বা অন্য কি কাৰণত আমি হ্যাভ বিন ব্যৱহাৰ কৰিব পাৰো এই সকলোখিনিৰ বিষয়ে জানিবলৈ যত্ন কৰিম আজিৰ এই ভিডিঅ'টোত গতিকে ভিডিঅ'টো স্কিপ নকৰাকৈ হেকলৈকে চাওক প্ৰত্যেকটো পইণ্টৰ বিষয়ে শিকি আপোনালোকৰ ডেইলি লাইফত ব্যৱহাৰ কৰিবলৈ যত্ন কৰক সো আহক এতিয়া টপিকটো ডিসকাস কৰো এতিয়া আপোনালোকে স্ক্ৰিনত দুটা বাক্য দেখিবলৈ পাইছে সো ফাৰ্স্ট সেন্টেন্স কি কৈছে she has gone to Delhi তাই দিল্লীলৈ গ'ল আপোনাক ধৰ কোনোবা এজন ব্যক্তিয়ে সুধিছে আপোনাৰ ছোৱালীজনী কলৈ গ'ল বা আপোনাৰ পত্নী কলৈ গ'ল আপোনাৰ বাইদেউ কলৈ গ'ল আপুনি কৈছে যে তাই দিল্লীলৈ গ'ল বুলি কওঁতে আপুনি কি এটো বুজালে নেকি যে তাই দিল্লীলৈ গৈ উভতি আহিলে এটো নাই বুজা আপুনি কৈছে যে তাই দিল্লীলৈ গ'ল তাই দিল্লীলৈ গ'ল বুলি কওঁতে আপুনি ক'ব লাগিব she has gone to Delhi তাই দিল্লীলৈ গ'ল এটা চাওক নেক্সট এক্সাম্পলটো কি কৈছে চাওক he has gone to office এই বাক্যটো চাওক he has gone to office ধৰক আপোনাৰ পত্নীক আপোনাৰ কোনোবা এজন বন্ধুৱে আহি সুধিলে যে মানুহজন ক'ত গ'ল তেতিয়া আপোনাৰ পত্নীয়ে বা আপোনাৰ বাইদেউ ভন্টি কোনোবাই উত্তৰ দিছে যে তেওঁ অফিচলৈ গ'ল বুলি কৈছে he has gone to office তেওঁ অফিচলৈ গ'ল অফিচৰ পৰা উভতি আহিলে বুলি আমি কোৱা নাই যদি আমি ক'ব লগা হয় যে আপোনাক মই সুধিলো আপুনি দিল্লীলৈ গৈছে নে আপুনি কি ক'ব হয় মই দিল্লীলৈ গৈছো বুলিয়ে ক'ব কিন্তু আপুনি দিল্লীলৈ গৈ উভতি অহাৰ কাৰণে মই আপোনাক সুধিব পাৰিছো আপুনি দিল্লীলৈ গৈছে নে মানে আপুনি দিল্লীত গৈ উভতি আহিলে তেনেকুৱা ক্ষেত্ৰত আমি এই has gone ঠাইত আমি ব্যৱহাৰ কৰিব লাগে she has been আমি ব্যৱহাৰ কৰিব লাগে she has been to Delhi তাই দিল্লীলৈ গৈ আহিল মানে তাই দিল্লীত গৈ ঘুৰি মেলি এক্সপেৰিয়েন্স কৰি আহি ঘৰত আছে হি তেনেকুৱা ক্ষেত্ৰত আমি বাক্যটো কৈছো she has been to Delhi আপোনাক যদি মই হুদু আপুনি আগ্ৰালৈ গৈছে নে yes I have been to Agra মানে মই আগ্ৰালৈ গৈ উভতি আহিলো মই যদি কলো হেতেন yes I have gone to Agra মই মানে আগ্ৰালৈ গলো অহা নাই এনেকুৱা অৰ্থ প্ৰকাশ কৰে সো আপোনাক যদি হুদে আপুনি আগ্ৰালৈ কেইবাৰ গৈছে আপুনি তেতিয়া ক'ব পাৰে I have been to Agra 2 times 3 times যি হয় তাৰ বিষয়ে ক'ব পাৰে ঠিক তেনে ধৰণে এই বাক্যটোৰ শেষত আমি টাইমটো লগাব পাৰো she has been to Delhi 2 times দুবাৰ গৈছে এনে ধৰণে আমি বাক্যখিনিত ক'ব পাৰো she has been to Delhi 2 times তাই দুবাৰ দিল্লীলৈ গৈছে এনেকুৱা ক্ষেত্ৰত আমি have gone আৰু has been ব্যৱহাৰ কৰো আৰু has beenৰ পিছত আমি to কোনো স্থানলৈ বুলি বুজাবলৈ যাওঁতে আমি has been to ব্যৱহাৰ কৰিব লাগে এটা সব নেক্সট এক্সাম্পলটো একে আমি ক'ব পাৰো এই বাক্যটো কি কৈছে he has gone to office তেওঁ অফিচলৈ গ'ল ধৰক মই যদি কওঁ যে তেওঁ অফিচলৈ গ'ল নে মই ক'লো যে তেওঁ অফিচলৈ গৈ আহিলে বুলি ক'লো তেতিয়া মই ক'ব পাৰো যে he has এই gone to ঠাইত আমি ব্যৱহাৰ কৰিব পাৰো been he has been to office এনে ধৰণে আমি বাক্যটো ক'ব পাৰো এতিয়া হয়তো আপোনালোকে নিশ্চয় বুজিব পাৰিলে have gone বা has gone বা has been বা have been আমি কেনেদৰে ব্যৱহাৰ কৰিব লাগে ঠিক তেনে ধৰণে আমি বিভিন্ন বাক্য ক'ব পাৰো they have been to Delhi they have been to Mumbai মানে হিহতি মুম্বাইলৈ গৈ উভতিও আহিলে তেনেকুৱা অৰ্থত আমি have been to ব্যৱহাৰ কৰো এতিয়া চাও আমি have been অন্য এটা কাৰণতো ব্যৱহাৰ কৰিব পাৰো অন্য কি কাৰণত আমি ব্যৱহাৰ কৰিব পাৰো এতিয়া আপোনালোকে স্ক্ৰিনত অন্য দুটা এক্সাম্পল দেখিবলৈ পাইছে সো ফাৰ্স্ট এক্সাম্পলটো চাওক কি কৈছে she has been ill for 2 days মানে এই বাক্যটো কি কৈছে তাই দুদিন ধৰি জ্বৰত ভুগি আছে ঠিক আছে ঠিক তেনে ধৰণে আমি এই বাক্যটো কি সেকেন্ড বাক্যটো কি কৈছে he has been in USA for 5 years মানে তেওঁ 5 বছৰ ধৰি USA ত আছে ঠিক তেনে ধৰণে আপুনিও ক'ব পাৰে যে I have been in my room since morning মই ৰাতিপুৱাৰ পৰা মই মোৰ ৰুমতে আছো এনে ধৰণে আমি বাক্য ক'ব পাৰো এতিয়া সব এই বাক্যটো মই যদি কওঁ যে মই জ্বৰত আছো বা তাই জ্বৰত আছে বুলি কওঁতে আমি ক'ব পাৰো she is ill তাই বেমাৰ হৈ আছে এনে ধৰণে আমি বাক্যটো ক'ব পাৰো আমি কৈছো যে she is ill মই যদি ক'ব লগা হয় তাই দুদিন ধৰি জ্বৰত আছে তেতিয়া আমি এই বাক্যটোত ক'ব নোৱাৰো যে she is ill for 2 days এনে ধৰণে ক'লে বাক্যটো ভুল হ'ব আমি প্ৰেজেন্ট পাৰফেক্টত ক'ব লাগে তেনেকুৱা ক্ষেত্ৰত আমি এই ওপৰৰ বাক্যটো প্ৰেজেন্ট পাৰফেক্ট টেন্সত ব্যৱহাৰ কৰিব লাগে আমি কৈছো যে she has been ill for 2 days ইয়াৰ পিছত এটা টাইম থাকিব বা since morning for 2 days for 5 years since to 2 p.m. এনে ধৰণে যেটা নিৰ্দিষ্ট টাইমৰ পৰা বুলি বুজাবলৈ যাম তেতিয়া আমি বাক্যটোত she has been বা I have been they have been এনে ধৰণে ব্যৱহাৰ কৰিব লাগিব সো নেক্সট এক্সাম্পলটো চাওক নেক্সট এক্সাম্পলটো কি কৈছে he has been in USA
for 5 years ধৰক আপুনি কৈছে I have been in USA for 5 years I have been in USA for 5 years মই 5 বছৰ ধৰি বা 5 বছৰৰ পৰা মই USA ত আছো আপুনি যদি কয় I am in USA I am in USA মই আপোনাক সুধিলো যে আপুনি ক'ত আছে আপুনি মোক ফোন কৰি কৈছে যে I am in USA মই USA ত আছো এইটো এনেকুৱা ক্ষেত্ৰত মই USA ত আছো বুলি কওঁতে আপুনি ক'ব পাৰিব I am in USA এইটো ক'ব পাৰিব আপুনি যদি ক'ব লগা হয় মই 5 বছৰ ধৰি USA ত আছো আপুনি পিছত এটা টাইমৰ কথা কৈছে এটা নিৰ্দিষ্ট টাইমৰ পৰা আপুনি USA ত আছে 5 ইয়াৰ্স ধৰি আছে তেতিয়া আপুনি বাক্যটো প্ৰেজেন্ট পাৰফেক্ট টেন্সত ক'ব লাগিব তেতিয়া আপুনি ক'ব লাগিব he has been বা I have been in USA for 5 years মই 5 বছৰ ধৰি USA ত আছো সো এতিয়া হয়তো আপোনালোকে নিশ্চয় বুজিব পাৰিলে আমি কেনেদৰে have been বা have been to বা have gone ব্যৱহাৰ কৰিব লাগে যদি ভিডিওটো ভাল পালে প্লিজ ভিডিওটো লাইক কৰক আৰু সকলোৰে মাজত শেয়াৰ কৰি যাবলৈ নাপাহৰিব আৰু যদি চেনেলটো সাবস্ক্ৰাইব কৰা নাই সাবস্ক্ৰাইব কৰিলে অল নটিফিকেশন অন কৰি ল'ব মই আপোনালোকৰ বাবে এনে ধৰণৰ ইন্টাৰেষ্টিং টপিকৰ ওপৰত ভিডিও ৰেগুলাৰ আপলোড কৰি থাকো আপোনালোকে নটিফিকেশন পাব আৰু ভিডিওবোৰ চাব পাৰিব থ্যাংক ইউ ফৰ ওয়াচিং দিস ভিডিও হ্যাভ এ নাইস ডে